নমস্কার, প্রথমে আপনার সকলকে মই আন্তরিক স্বাগতম জানাইছো উৎপল ডেকা ইউটিউব চ্যানেলত আমার। তো ফ্রেন্ডস সকল, বর্তমান সময়ত সম্পূর্ণ আজি 20 ফেব্রুয়ারীত আপনার এটা বিগ ধামাকা আপডেট আছে, আর এই আপডেটটি হল স্বাস্থ্য বিভাগ আর এডিআর নিযুক্তির। তো ফ্রেন্ডস সকল, স্বাস্থ্য বিভাগত মুঠ 6406টা Grade 3-4 পদর এক্সাম মার্চ মাহত অনুষ্ঠিত হবলৈ গৈ আছে। তো যিসকলে স্বাস্থ্য বিভাগৰ এক্সাম বর্তমান সময়ত বেয়া কৰিছে, DHSৰ Grade 3-4 এক্সাম, তেওঁলোকলৈ পুনৰ মার্চ মাহত এটা সুবিধা আহি আছে। আনহাতে এডিআর নিযুক্তিৰ প্ৰায় 25,807টা পদৰ ফ্ৰেণ্ডসকল 10 তাৰিখৰ ভিতৰত নিযুক্তি হ'ব একেলগে স্বাস্থ্য বিভাগৰ লগত। এই ভিডিঅ'টি আপোনালোকে স্কিপ নকৰিব, এই ভিডিঅ'টিত মই আপোনালোকক যথেষ্টখিনি ইম্পৰ্টেণ্ট কথা জনাম। তো ফ্ৰেণ্ডসকল, প্ৰথম কথা, স্বাস্থ্য বিভাগৰ আপোনালোকে DHS, FW, DME আৰু আয়ুষ মিলাই প্ৰায় 4,500 পদৰ এক্সাম দিলে। আনহাতে স্বাস্থ্য বিভাগৰ 2,008টা নতুন Grade 3-4 পদৰ 4খন মেডিকেল কলেজৰ DME বুলি যাক কোৱা হৈছে বৰ্তমান সময়ত অনলাইন চলি আছে। 22 ফেব্ৰুৱাৰী লাষ্ট ডেট। আপোনালোকে যদি অনলাইন কৰিলে অনলাইন কৰি বহি নাথাকিব, পঢ়া আৰম্ভ কৰি দিয়ক, কাৰণ মাৰ্চ মাহত এক্সাম অনুষ্ঠিত হ'ব, মাৰ্চৰ শেষত এক্সাম অনুষ্ঠিত হ'ব। হয়তো ফ্ৰেণ্ডসকল শেষলৈকে নাথাকিব, মাৰ্চ মাহৰ মাজভাগতে অনুষ্ঠিত হ'ব পাৰে এক্সাম এই DMEৰ 2008টা Grade 3-4 পদৰ। কাৰণ ফ্ৰেণ্ডসকল আপোনালোকে দেখিছে ফৰেষ্টৰ ইণ্টাৰভিউ এপ্লাই শেষ হোৱাৰ দুদিন পিছতে এডমিট কাৰ্ড আহি গৈছে। 13 ফেব্ৰুৱাৰীৰ পৰা কি হৈছে, ষ্টাৰ্ট হৈ গৈছে PET PST। তো আপোনালোকে যিহেতু 10 মে'ৰ ভিতৰত অসম চৰকাৰে APDCL, ফৰেষ্ট বিভাগ, পুলিচ বিভাগ, তাৰপিছত স্বাস্থ্য বিভাগ, ডাইৰেক্ট নিযুক্তিৰ যি 25,807টা পদেই সকলো মিলাই 10 মে'ৰ ভিতৰত 50,000 এপইণ্টমেণ্ট লেটাৰ দিব গুৱাহাটীত মাতিনি নিবনুৱাক। তো আপোনালোকে DMEত যদি এপ্লাই কৰিছে, DMEৰ বাবে আপোনালোকৰ ধামাকা আপডেট হ'ল মাৰ্চ মাহত এক্সাম অনুষ্ঠিত হ'ব সম্পূৰ্ণ আজি খবৰ পাইছোঁ মই। আৰু মই আপোনালোকক স্বাস্থ্য বিভাগৰ এক্সামৰ খবৰবিলাক যেতিয়া যেতিয়া দিছোঁ কেতিয়াও মিছা হোৱা নাই। DHSৰ এক্সামৰ ফাৰ্ষ্ট খবৰ মই দিছিলোঁ আপোনালোকক, সেইমতে হৈছে। DMEৰো আপোনালোকক মই এতিয়া জনাই আছোঁ মাৰ্চ মাহত এক্সাম অনুষ্ঠিত হ'ব 2008টা পদৰ। আপোনালোকে অধ্যয়ন কৰি থাকক, এতিয়াৰে পৰা, আজিৰে পৰা কৰক, যিসকলে এপ্লাই কৰা নাই 22 ফেব্ৰুৱাৰীৰ ভিতৰত কৰি লওক। আনহাতে এডিআর নিযুক্তিৰ ফাইনেল ৰিজাল্টবিলাক ফ্ৰেণ্ডসকল আপোনালোকৰ এপ্ৰিল মাহৰ ভিতৰত সকলো প্ৰচেছ শেষ হৈ যাব। এপ্ৰিল মাহৰ ভিতৰত আপোনালোকে সকলো ফাইনেল ৰিজাল্ট পাই যাব। তো ফ্ৰেণ্ডসকল, এই ভিডিঅ'ত মই আপোনালোকক কিমানখিনিকৈ জনাব বিচাৰিছিলোঁ, ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট আৰু স্বাস্থ্য বিভাগৰ আপোনালোকৰ সকলোখিনি পদৰ একেলগে এপইণ্টমেণ্ট লেটাৰ দিয়া হ'ব গুৱাহাটীত 10 মে'ৰ ভিতৰত। স্বাস্থ্য বিভাগৰ DHS হওক বা DMEৰ 2008 পদ হওক, এই সকলো পদৰ যদিও এক্সামবিলাক এক্সট্ৰাকে হৈ আছে, কিন্তু নিযুক্তি একেলগে এটা সময়তে দিয়া হ'ব গুৱাহাটীত। তো আপোনালোকে আমাৰ চেনেলৰ ভিডিঅ'বোৰ এনেদৰে পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব ফ্ৰেণ্ডসকল। ধন্যবাদ, জয় অসম, জয় হিন্দ।